ইহঁতক এই ল'ৰা ল'ৰাটো একলা কৰি থাক। ঘৰ নাই, খাবার ভাত নাই, বেচারা তো এই আটাকে বহি আছো। বেলেগ সমাজত এটা মোর ছোৱালী গেছিল, যাই তাই আহি আমি খবরও দিয়া নাই। মই যদি মানে ভরি আছো 1000 টাকা। সমাজৰ একাংশ হাতাম পুৰুষীয়া এলান্ধুকলীয়া ৰীতি নীতিক বিশ্বাসী লোকৰ বাবে একাংশ পৰিয়াল সততে যে বিপদাপন্ন হৈছে, এই মুহূৰ্তত মই উপস্থিত আছোঁ বজালীৰ ভৱানীপুৰ সমষ্টিৰ হকাৰটোপ নামৰ এখনি গাঁও, যিখন গাঁৱৰ এটি অতিকে দৰিদ্ৰ পৰিয়াল। কেমেৰা পাৰ্চনে দেখুৱাইছে তেওঁলোকৰ গৃহ, তেওঁলোকৰ থাকিবলৈ ঠাই নাই, তেওঁলোকৰ খাবলৈ এমুঠি সৈন্য নাই, অন্ন নাই। সেইগৰাকী পৰিয়ালৰ যিগৰাকী মুৰব্বী, তেওঁলোকৰ পিতৃ আজিৰ পৰা 6টা দিন পূৰ্বে নিহত হৈছে, তেওঁ মৃত্যু হৈছে। তাৰ পিছত তেওঁৰ দুই কণমানি সন্তান এনেধৰণে তেওঁৰ যি কৰ্ম তেওঁলোকে সম্পাদনা কৰিছে। মাতৃ ইতিমধ্যে শয্যাগত ৰোগীয়া মাতৃ। এই পৰিয়ালটিৰ আচলতে সেই যিগৰাকী মৃত ব্যক্তিগৰাকীৰ ভগ্নীয়ে আজিৰ পৰা 20 বছৰ পূৰ্বে এটি তেওঁ দোষণীয় কাম কৰিছিলে সমাজৰ, যাৰ আচলতে পৰিণাম এনেধৰণে ভুগিছে এই দুই সন্তানে। এতিয়া এই পৰিয়ালটিক ৰাইজে, হোকাৰটোপ ৰাইজে এঘৰীয়া কৰিছে। তেওঁলোকৰ ঘৰলৈ আহিলে আজিৰ তাৰিখত 1000 টকা জৰিমানা দিব লাগে, যাৰ ফলত আচলতে শংকিত হৈ পৰিছে, তেওঁলোক নিৰাপত্তাহীনতাত ভুগিছে। সেইগৰাকী যিগৰাকী মৃত্যু হোৱা ব্যক্তিগৰাকীৰ পিতৃ আছে, মই পিতৃৰ সৈতে কথা পাতিম। আচলতে কি হৈছিলে আপুনি এনেকৈ আৰু অসুখ হৈ আছে, সত্য কথা কৈছোঁ আপোনাক। তাৰ পিছ এই অনুক্ৰমে বেছি হৈ গ'ল। কিমান দিন হ'ল মৃত্যু হোৱা? মৃত্যু হোৱা 5 দিন হ'ল। কি হ'ল তাৰ পিছত? তাৰ লিভাৰ পাতি মৰি গ'ল। তাৰপিছত কি হ'ল? তাৰপিছত এই বেলেগ সমাজত এটা মোৰ ছোৱালী গৈছিল, যাই তাই আহি আমি খবৰো দিয়া নাই। তাই এই উমৰি আহি বস্তিতে মৃত্যুৰ তেওঁ শেষ শ্ৰদ্ধা জনাবলৈ আহিছিল। আহি এইবোৰ আহি বস্তি আমি নাজানো, গাৰু মানে আহি বুজি কিয় আহিবা দিছ বোলো, মইতো ক'ব নোৱাৰোঁ বাপা এনে পিছ। তাৰপি মিটিং বহি অন্ততঃ মোক যদি মাতি নিলা হয় মই কিবা এটা সিদ্ধান্ত কৰিলোঁ। কি সিদ্ধান্ত ল'লে? তাহো ক'লে যে এই সিহঁতক এই ল'ৰাটো একলা কৰি থাক, মোকো থোৱা নাই, ল'ৰা দুটা একেলগে থৈছে, মাতৃও সুখী, ঘৰ নাই, খাবার ভাত নাই, বেচারা এতক এই আটাকে বহি আছো। আৰু এই আটাকে উদ্ধাৰ কৰিব লাগিব, মই যদি মানে ভৰি আছো 1000 টাকা। আপুনি আপোনাৰ সন্তান মৰিছে, আপোনাৰ নাতিৰ ঘৰলৈ আহিলে আপুনি জৰিমনা দিব লাগে, এই 1000 টকা কোনে বনাইছে? এই নিয়ম, এই নিয়মটো আমাৰ সমাজে, আমাৰ ৰাইজে, সকাটো ৰাইজে, সকলো আহিলে 1000 টকা। যাই আহিহে আহিব লাগে, 1000 টকা দিব লাগিব। হয়, আচলতে মই কৈছোঁ যে সমাজৰ একান্ত আচলতে বৰমূৰীয়া এলান্ধুকলীয়া ৰীতি নীতিক বিশ্বাসী এই বৰমূৰীয়াসকলৰ কাৰণে সততে বিপদাপন্ন হৈছে একাংশ যি পৰিয়াল। এই দুইগৰাকী সন্তান ইতিমধ্যে দেউতাকক আচলতে উদ্ধাৰ কৰিবলৈ অহা মানুহে টকা দিব লাগে।